অসম চৰকাৰৰ যি আমাৰ নামঘৰ আঁচনি আছিল, সেই নামঘৰ আঁচনি অন্তৰ্ভুক্ত গুজৰবৰুৱা চুবুৰী নামঘৰটো সিদ্ধিদাত নামঘৰত আমি 2,00,000 টকা অনুদান দিছিলোঁ। আজি স্থানীয় ৰাইজে এইটো সুন্দৰভাৱে তথা মন্দিৰ পৰিচালনা সমিতি সুন্দৰভাৱে সজাই তুলিছিল। তাত গ্ৰহণ কৰি ৰাইজৰ হাতত ৰাইজে মাজে সময়ে ঈশ্বৰক প্ৰাৰ্থনা কৰাৰ লগতে সমাজখন একত্ৰিত হৈ সমাজৰ উন্নয়ন কথা ইয়াত চৰ্চা কৰিব লাগিব। প্ৰায় 30 বছৰ আমাৰ মানে ৰূপনগৰত মানে জংগুৰ গাঁৱত তেখেতে গুজৰবৰুৱা ভূমিক মানে কৈ পেলাই তেখেতে লৈছে গুজৰবৰুৱা মন্দিৰটো প্ৰতিষ্ঠা কৰিছে, তেখেতে প্ৰতিষ্ঠাপক। ইয়াৰ পৰা আমাৰ নৃত্য নিমিত্তিক মই আজি 30 বছৰ আৰম্ভ কৰি আছো। বৰ্তমান মই মানে ভবা নাই যে এইটো বস্তু যে আৰু ভৱিষ্যতে ভাল হওক, আৰু লগতে আমাৰ সমূহ ৰাইজক মানে মানে আৰু যে মানে ওপৰত যায়, আৰু লগতে মন্দিৰটো আমাৰ যেন মানে ডাঙৰ হয় সেইটোৱে আমি কামনা কৰোঁ। আজি কাৰ্যসূচী আজি কাৰ্যসূচী আমাৰ মানে মাননীয় স্থাপনৰ লগতে আমাৰ যিটো নৃত্য আমাৰ মানে বছৰত ভোগ দিয়া মাঘৰ দুমাহীত মঠৰ দুমাহীত যিটো ভোগ দিয়া সেই ভোগটো আজি আমি দিয়া গৈছোঁ, গ্ৰহণ কৰিছে নেকি? আজি আজি তেখেতে পিঠা কাটিছে, আজি আমাৰ নামঘৰটো যিটো আমাৰ আধাই লাখ চন্দৰ্পণ যিটো 2,50,000 টকা দিছে তেখেতে আজি সম্পূৰ্ণ হৈছেনে? আজি সম্পূৰ্ণ প্ৰায় হৈছে, অলপ দুই এটা কিবা বাকী আছে, কিন্তু মন্দিৰটো অনা আমাৰ মন্দিৰ কিমান বছৰ পুৰণি মন্দিৰটো? এইটো 30 বছৰ প্ৰায় 30 বছৰ প্ৰায় 30